অসম ডাউনটাউন বিশ্ববিদ্যালয়ত সাংস্কৃতিক অনুষ্ঠান স্পাইমিকিৰ উদ্যোগত নৃত্য গীতৰ কৰ্মশালা পাঁচদিনীয়াকৈ আয়োজন কৰা এই কৰ্মশালাৰ সামৰণি পৰে শুকুৰবাৰে। অনুষ্ঠানত মুখ্য অতিথি হিচাপে উপস্থিত থাকে ৰাজ্যপাল গোলাপচান্দ কাটাৰীয়া। সত্ৰীয়া নৃত্য, বৰগীত, কাৰ্বি বৰুৱাদী নৃত্য গীতৰ কৰ্মশালাত বিশ্ববিদ্যালয়খনৰ লগতে অংশগ্ৰহণ কৰে মহানগৰীৰ ভিন্ন প্ৰান্তৰ কেইবাখনো শিক্ষানুষ্ঠানৰ ছাত্ৰ ছাত্ৰীয়ে। এই অনুষ্ঠানতেই পদ্মশ্ৰী পণ্ডিত বিশ্বমোহন ভট্টাচাৰ্যই মোহন বীণা পৰিৱেশন কৰে। Thank God.